Hello guys, welcome to my YouTube channel Ripams Blog. Apnal kor khobor nishchoy bhal. Welcome to our next step family. Aji vlogs to arambho korisu ghorote. Orthat mur cousin brother Koustav aji Sulakoron onusthito kora hoise. Kajor disomu dekhoi jam video tu hekhole sai jao. Kajor agdina nikhare pora enedore arambho hoy kajosi homu tel bhojonire arambho hoy kas. Mur horu khurar lora Koustavmoni hoikya ami hokolo tak moni buli mato. Sulakoron অনুষ্ঠিত করা হয়েছে নিজ বাসগৃহত কাজৰ প্ৰথম আৰম্ভণি হয় শ্ৰাদ্ধৰে এয়া দেউ আৰু লগতে খুৰা বহিছে এই শ্ৰাদ্ধত হৈ গৈছে আজি কাজৰ নিয়ম হমো আপোনালোকে চাই যাও গাইস এনেদৰে ৰন্ধা বঢ়াও আৰম্ভ হৈ গৈছে আজি দিনটোৰ বাবে পুৱা অনুষ্ঠিত হোৱা শ্ৰাদ্ধৰ বাবে নদীৰ ঘাটলৈ পিণ্ড উঠাবলৈ যোৱাৰ দৃশ্য এনেদৰে উঠোৱা হৈ গল পিণ্ড কৃষ্ণ পিণ্ড উটোৱা আহি এতিয়া তেওঁৰ লগত আকৌ খুৰা বহিছে এতিয়া হ'ব হোম পুৰা কাম চলি গৈ আছে এতিয়া পানী তোলা হ'ব সেয়েহে সকলো সাজু হৈছে পানী তুলিবলৈ চাওক পানী তোলাৰ দৃশ্য এনেদৰে চলি গৈ আছে হোম পুৰা চাওক আপোনালোকে সকলো সাজু হৈছে এনেদৰে যাবলৈ পানী তুলিবলৈ মণিক গা ধুৱাবলৈ চুলাকৰণৰ বাবে ফুৰ্তি কৰি পানী তোলা হয় সেয়েহে ময়ো ঢোলটো বজাম আপোনালোকে চাই যাওক পানী তোলাৰ দৃশ্য এনেদৰে আমাৰ ওচৰৰে ননাই নদীৰ ঘাটৰ পৰা পানী তুলিছে সকলোৱে চাওক পানী তুলি আহি এনেদৰে গৃহস্থই আদৰণি জনোৱাৰ দৃশ্য এয়া এতিয়া আপোনালোকে চাওক মণিৰ চুলি কটাৰ দৃশ্য চুলাকৰণ যিহেতু এয়া চুলি এনেদৰে কাটি পেলোৱা হয় আদৰণীয় অতিথিসমূহ এনেদৰে উপস্থিত হৈছে আৰু এতিয়া আৰম্ভ হৈ গৈছে ৰিচেপশ্যন পাৰ্টি বাবে পহাৰ ব্যৱস্থা কৰা হৈছে বাহিৰত এনেদৰে সকলোৱে বহিছে খুব সুন্দৰ পৰিৱেশ যিহেতু মোৰো ভোক লাগিছে সেয়েহে ময়ো খানাটো খাই লওঁ ইভিনিং হৈ গৈছে যিহেতু সময়টো আৰু খানা আহি গ'ল খানাটো খাই লওঁ আৰু খানাৰ স্পেচিয়েল আছিলে মাটন
আশা করো মোর ভাইটির সুলাকরণ ব্লগস তো চাই ভাল পালে। যদি ভিডিওটি চাই ভাল পালে তেনে লাইক কমেন্ট শেয়ার আর সেন্টি যখন নতুনক চাই আছে প্লিজ সাবস্ক্রাইব করব। ধামাকা ধামাকা ব্লগ চাই আছে, লোক পাম একটা নতুন ভিডিও। টিল দেন টাটা, বাই বাই আওয়ার নেক্সট স্টেপ ফ্যামিলি।